বন্ধুগণ এবং ওড়িয়া এজুকেশন সেটর সমস্ত ছাত্রছাত্রীবর্গুল এবং শিক্ষার্থীকে স্বাগত জনাওছি আজ ইম্পর্টা ক্লাসটি কু আশা করছি আপন মান ক্লাসটি মুখে নিশ্চিন্ত ভাবে ভালো লাগিব এবং খুশি এবে জি যে আজর এই ক্লাসটি রে ও গ্রামার সম্পূর্ণ কভারেজ করা বিশেষ বিশেষণ সর্বনাম শব্দ কেমতি টিয়ারি হল শব্দর প্রকারভেদ সবু জিনিসক পিলা মানে এটি প্রাটিস করা এবং কভারেজ করা এই ভিডিওটি যদি আপনার দেখিদে সিটি দিয়ে বিএড দি বা সেভেন ক্লাস রে পড়ু থট ন বা টেন ক্লাস পড়ু থ্লাস সেভেন টু ক্লাস টেন্রে পড়ু থাকুন কিংবা যেকোন একজাম দেওয়া প্রস্তুত হুম ওড়িশার যেকোন জবাই একজাম দেওয়াপ যদি প্রস্তুত হচ্ছেন তো জাঁ রক আপন মানি ওড়িয়া গ্রামার নিশ্চিন্ত ভাবে নিহতি দরকার তো বন্ধুগণ আপন মানুষ এতিকি অনুরোধ যে ভিডিওটি কু সম্পূর্ণভাবে দেখিবে। যাহা দ্বারা আপনার ওড়িয়া গ্রামারে ডাউট রহিব না এবং ওড়িয়া গ্রামার যেতিবি প্রশ্ন পড়ু না কেকি আপনার হন্ড্রেড পরসেট রেজাল্ট করে পে ও গ্রামারে এবং ওড়িয়া গ্রামারে যাহা বি পচার জীবন না পিলা মানে আপনার সব কিছু কীপারে তেমন দয়া করে আপন মানুষ এতিকি গুহারি ভিডিওটি সম্পূর্ণ ভাবে দেখবে যদি দেখবার ইচ্ছা নাই দেখিবে। কিন্তু যদি শিখবার উদ্দেশ্য পিলা মানে নিশ্চিন্তভাবে মূল্য শেষ পর্যন্ত দেখবে ভিডিওটি টিকি লম্বা হব কিন্তু ওড়িয়া গ্রামার পুরা কভারেজ পুরা মারাথন রেস ভেয় পড়া যাব পিলা মানে ওড়িয়া গ্রামার এমিতিকা টাইপর পড়া যাব যে আপনার ঘোষির হব না পিলা মানে কেবে ভুলবে না তো হৃদয় সহ লাইক করত এবং আপনার মতামত কু কমেন্ট সেকশন জনাই দি যদি আপনার আম প্রথম করে আসছেন কিংবা সবসক্রাইব করে নাহ তাহলে নিশ্চিন্ত ভাবে সবসক্রাইব করে দি এবং আপনার প্রত্যেক সাংসাথী ফেসবুক হাওয়াটসঅপ সেয়ার করে দি যা ওড়শার

পরবর্তী সময় পুরা দেখন্তু। যা দ্বারা ওড়িয়া গ্রামারে আপনার কবে ডাউট রহব হি না ভিডিও দেখি সারা পরে কমেন্ট সেকশন ভিডিওটি কিপর লা এবং আপনার হেল্পফু থিলা কি ন তা নিশ্চিন্ত ভাবে কমেন্ট সেকশন জনায়বে আমি আপনার অপেক্ষারে। তো আসতু কে বিলম্ব নজর সেই ইম্পোর্টা ক্লাসটি কু আহ করা দয়া করি বন্ধুগণ ভিডিওটি সম্পূর্ণ ভাবলে দেখিবে এবং বুঝবা চেষ্টা করিবে।

সেই ইংলিছ গ্ৰামৰ মা আপলোড কৰিব পিলা মানে ভয় নাই আৰামেৰে খুচিৰে হসৰে পঢ়িচালু আগ কু বঢ়িচালু দেখিবা ধ্বনি কণ লিপি কণ দেখ পিলা মানে আমি অনবৰত ধ্বনি সৃষ্টি কৰো নাই ধ্বনি কলে আমি গোটেই প্ৰকাৰ শব্দ বা চাউণ্ড কথা কয় ঝৰণাৰ ঝৰঝৰ শব্দ পৱনৰ চাই চাই শব্দ পত্ৰৰ মৰমৰ শব্দ এইযোৰ শব্দ ৰ পিলা মানে দেখিব কী কঠিন পদার্থে আগটি পদার্থ বাজিলে ধ্বনি সৃষ্টি হে বা সাউন্ড যেটাও তো সেইথর তোমার ধ্বনি সৃষ্টি হয়েছে ঠিক আছে দেখতু পিলা মানে এবং যে পিলা মানে সিটি ফার্স্ট ইয় পড়ুটি তাঁকর চার তারিখ পাখু এক্সাম হবার তা নিহতি ভাবে হেল্পফু অটে এই ভিডিওটি তো সেইভাবে পিলা মানুষ নিশ্চিন্ত ভাবে সেয়ার করে দেবে এবং সমস্ত ছাত্র ছাত্রী মান পাখে এই ভিডিওটি পৌঁছাওয়ার দরকার এখন মানুষ কর্তব্য দেখ পেলা মনর ভাব প্রকাশ ইচ্ছা কৌশল নিয়ন্ত্রণ সে প্রয়োগ করবার দক্ষতা লাভ করছি তো জীব জগত এমিতি যে কি ভাষা ব্যবহার করছি বুঝি পড়ছ না নাই পিলা মানে চিন্তাশীল প্রাণী আমি চিন্তা করে পার চে সেই তো জগতরে মানুষ হচ্ছে শ্রেষ্ঠ দেখ পিলা মানে অষ্ট্ৰি পূৰ্বত প্ৰধানমন্ত্ৰী মাৰ্টনী কণ কয় দেখ মনৰ ভাৱ লুচাইবাৰ ভাষাৰ সৃষ্টি হৈছি তো ভাষা ক' পা মানে মনৰ ভাৱক যেতিয়া লুচা যায় তেতিয়া ভাষা সৃষ্টি হৈছি এয়া আমাৰ অষ্ট্ৰিয়াৰ পূৰ্বত প্ৰধানমন্ত্ৰী মাৰ্টনি ভাষা কয় ক' বুজিবা পিলা মানে মনৰ ভাৱক প্ৰকাশ কৰিবাৰ মাধ্যম হেঁচা ভাষা ভাষা হেৰি মনৰ ভাৱক প্ৰকাশ কৰিব গোটেই মাধ্যম সেই গোটেই মাধ্যম সংকেত ঠাৰ ঠাৰিকি আমি কওঁ না নাই ধৰা যাওঁ বাঘটি চালি আছিল পূৰ্ব লোক মানে ভাষা জাণি ন কেমি নিজ মনৰ ভাৱক প্ৰকাশ কৰোঁ পিলা মানে ঠাৰ সংকেত চিহ্ন মাধ্যমেৰে হা নাই তো যে ভাষা আছিলা ভাষাৰ কেতিক ৰোল বা নিয়ামক গুড়িক আছিলা যা কোনো আমি ব্যাণ বুলি কৈ থওঁ দেখ পিলা মানে ভাষা প্ৰকাশিত হ'ব দুইটি ৰূপ গ্ৰহণ কৰে ভাষা কু প্ৰকাশ কৰিব কেমিতি একি নেখিকি দবা সতো ফোন যুগ নে ত'লে কেমি মনৰ ভাৱ প্ৰকাশ কৰা হওকি ত হ'ব নাই আপোনাৰ আপোন ঘৰে অঁ মই এইটো চিডিকি কয়ি ৰামৰেপাৰিব নাই কিন্তু ৰামপাক ধৰ চিঠিটি লেখিকি দেৱি পোষ্ট অফিচৰে আৰামেৰে ৰামপাক চিঠিটি পঁচি পাৰিব

পিলা মানে ঝৰণাৰে ঝৰঝৰ শব্দ আমি কওঁ নে ঝৰ্ ঝৰ্ ঝৰ্ঝৰ শব্দ কৰোঁ সেই ঝৰঝৰ কওঁ যি ঝ ৰ এই যে শব্দগুড়িক পিলা মানে ধ্বনিগুড়িক ইয়াক যেতিয়া মই লেখিদেৱি দেখ ঝ ৰ এইগুড়িক গোটেই গোটেই কণ হৈ পিলা মানে লিপি ঝ গোটে ৰ গোটেই ঝ গোটে ৰ গোটেই এইগুড়িক হৈ গ'ল লিপি ত'লে ধ্বনিৰ

যে ধ্বনি রংকেতিক রূপ কাহু কুয়া যায় সংকেত মাধ্যমে প্রকাশ করা লিখুছি আমি তািপি কুয ঝোটা এমিতি হব এটা গোটে সাঙ্কে রূপ ঝর সাংকে রূপ ঝ তো গোট রূপ দিয়েছে ধ্বনি মানে কমতি ঝ লাইট রম দেখতে না হেলোজিন দেখতে তো তা রূপ এই এইভাবে চিত্র করে তা ঝ বলে থাকে মূল জাঁয়া পিলা মানে যাদার আপনার ড র যদি আপন মানে নিশ্চিন্ত ভাবে কোশি জব কালিফাই করা যাচ্ছি চাহুমান এবং নিজের জ্ঞান কু বিকাশ করা তাহলে এই ভিডিওটি কু সম্পর্ণ ভাবে দেখ এবং আপনার ভালো পাই লাইক কমেন্ট সেয়ার মাধ্যমে জড়ু দেখা পেলা বর্ণ কলে আমি কম বুঝে পিলাম রঙ তো ধ্বনি বর্ণিত বা চিত্রিত করা যা তা বর্ণ বলে কুয়া দেখো দেখ ঝোটা এটা গোটে বর্ণরে না রঙরে লেখিলি না চকড়ি ধরা রঙরে লেখিলি তো ই আমি বর্ণ মধ্য ধ্বনির প্রতিনিধিত্ব করুতবা লিপি কু বর্ণ কুয়া মানে লিপি যা বর্ণ তা কইলে কিছু ভুল হেব হব না জাঁয়া পিল প্রকারভেদ দেখো উচ্চারণ পদ্ধতি অনুযায়ী আমি যে উচ্চারণ করুছে কন্ঠরু তো তা অনুসারে

বা ওড়িয়ার যে স্বরবর্ণ রয়েছে ও আ উচ্চারণ কর দেখব এহা তোমার কণ্ঠ রু বাছি যেহেতু ভোকাল কোড রু বাহু ভোকাল কোড রু বা ইংরাজীরা কুয়া গলা। এবং ওড়িয়ার তাবর্ণ কলা বুঝিপারছ না পিলা মানে তো পরবর্তী আলোচনা করা স্বরবর্ণ কো কমিটি সৃষ্টি হে তো বেসিক রুলটা হচ্ছে পিলা মানে এইটা এবং যে ধ্বনিগুড়িক আমাৰ জীভ অঠ তু কহিলা বেলেগ এইচবৰে পৰিৱৰ্তন হ'ল সেই ভৰিয়া বৰ্ণক কোন কয় ব্যঞ্জন বৰ্ণ লেখিনিয় পিলা মানে বেছিক জিনিছ হ'ল যোন ধ্বনিটা কণ্ঠৰু বাৰি থাকে তাক স্বৰ বৰ্ণ কোৱা যায় যোন কণ্ঠ ব্যতীত অন্য় সাহায্য নাই বাহি থাকে তাক ব্যঞ্জন ধ্বনি কোৱা যায় দেখ সমস্তৰ সংজ্ঞা বৰ্তমান

রু এ ওই ও তাপরে দেখ পিলা মানে তাপরে হচ্ছে এয আমি আলোচনা কলে এগারোটি স্বরবর্ণ তানশ্চ দুই ভাগের ভাগ করা হয়েছে বেসিক রুল জাঁয়া ফুল ডিপলি গ্রামার কু জায়গা এগুড়ি প্রায়ত আপনার জান কিছু কিছু জিনিস বহুত বড়িয়া আচ্ছা স্যার তাহলে কোণ ক এই যে স্বরপর্ণ কথা কহিলেন তাকে পুনশ্চ দুই ভাগে বিভক্ত করা সেগুলো কোণ গোটে হলো শুদ্ধ স্বর আল সংযুক্ত স্বর বুঝি পিলা মানে শুদ্ধ স্বর সংযুক্ত স্বর তো বর্তমান শুদ্ধ শুদ্ধ স্বর কখন জাঁবা যেরধ্বনি উচ্চারণ বেলা জিভা ও অঠরে কোণী পরিবর্তন হে না তাকে শুদ্ধস্বর কুয়া যায় যেত আমি তটিরু উচ্চারণ হয়েকি আসুচি পিলা মানে জিভ আউ অঠরে হব হবনি তাহলে জানিব সেগুলো শুদ্ধ স্বর তুমি নিজে কহিকি দেখ উচ্চারণ করি দেখ ও আীর্ঘ হর্ষ দীর্ঘ তো এগুড়ি উচ্চারণ বেড়ে জিভা এবং অঠরে কোণী পরিবর্তন হুয়ে না তেম এগুড়ি শুদ্ধ স্বর কুয়া যায় পড়ি পিলা মানে হর্ষ নিম্নক্তর কেউ প্রকার স্বর লেখিপার না শুদ্ধ স্বর পরবর্তী যাওয়া পিলা মানে ଆଚ୍ଛା ଯେଉଁ ସ୍ୱରଧ୍ୱନି ଉଚ୍ଚାରଣ ବେଳେ ସ୍ୱରଧନିକୁ ଯେଉଁ ସ୍ୱରଧ୍ୱନି କାହାକୁ କହିବା ପିଲାମାନେ କମେଣ୍ଟ ସେକ୍ସନରେ ଜଣାଅ ଯେ ଯେଉଁ ଧ୍ୱନିଗୁଡ଼ିକ ଉଚ୍ଚାରଣ ବେଳେ ଅନ୍ୟର ସାହାଯ୍ୟ ନ ନେଇ ଆପେ ଆପେ ଉଚ୍ଚାରିତ ହୋଇଥାଏ ତାକୁ ସ୍ୱରଧ୍ୱନି କୁହାଯାଏ ଏବଂ ସେହି ସ୍ୱରଧ୍ୱନିକୁ ଦୁଇ ଭାଗରେ ବିଭକ୍ତ କରାଯାଇଛି ଗୋଟିଏ ଶୁଦ୍ଧ ସ୍ୱର ଯେଉଁ ସ୍ୱରଧ୍ୱନି ଉଚ୍ଚାରଣ ବେଳେ ଜିଭା ଏବଂ ଅଠରେ ପରିବର୍ତ୍ତନ ହୁଏ ନାହିଁ ତାକୁ ଶୁଦ୍ଧ ସ୍ୱର କୁହାଯାଏ ଏବଂ ଯେଉଁ ସ୍ୱରଧ୍ୱନି ଉଚ୍ଚାରଣ ବେଳେ ଜିଭା ଓ ଅଠରେ ପରିବର୍ତ୍ତନ ହୋଇଥାଏ ସେଠି ହୋଇନଥାଏ এটি হয়ে থাকে তো তা সংযুক্ত স্বর কুযায়ু সংযুক্ত স্বর কুয়া দেখ ওইটা ও আউ ইচ্চারণ আসছে ওই ও আউ ওগুক তোমার কম পেলা সংযুক্ত স্বর বর্ণবধ দেখা মানে ছবি মধু বর্ণবোধ এইভা গোটে জিনিসটা থাকে এখন পড়া যায় জাঁচ লু পড়া যায়

ত এঘাৰটি স্বৰ বৰ্ণ অশ টি আমাৰ ব্যঞ্জন বৰ্ণ ৰগুড়িকটো পিলা মানে জানিছ গ ঘ ঘ আচ্ছা পিলা মানে মতে গোটেই কথা কয়ল ক' পিলা মানে অ ভলে জানিছ কিছু পিলা ভুনি যাই থান পিলা মানে এই ভিডিঅ'টি দেখি চাৰিলা অ'টিকে লিখিব চেষ্টা কৰোঁ চন্দ্ৰবিন্দু পৰ্যন্ত তাৰপৰা লেখি চাৰিলা মিৱ যদি ঠিক হ'ল বা ভুল হ'ব

ক' ঠাৰ মাৰ মেটা অঁ পিলা মানে ক' টো মচিছটা সেইগুক হ'ল বৰ্গীয় ব্যঞ্জন বৰ্ণ বাদ বাকী যোগগুড়িক ৰ গলে তাক ক' কোৱা যাব অৱৰ্গীয় ব্যঞ্জন বৰ্ণ তাৰপৰা দেখিবা দেখোন বৰ্গীয় ব্যঞ্জন বৰ্ণক পুনশ্চ পাঁচটা বৰ্গৰে ভাগ কৰাহে ক বৰ্গ কৰ্গৰে ৰে কু ও যায় ক বৰ্গৰে ৰিলে ଚରୁ ନିଅଯାଇ ଟ ବର୍ଗରୁ ଟରୁ ମୁଦାଣ ତ ବର୍ଗ ତୋରୁ ନ ପୋ ବର୍ଗରେ ପୋରୁ ମ ତ କୋବର୍ଗକୁ ପିଲାମାନେ କଣ୍ଠ ବର୍ଗ କୁହାଯାଏ କଣ୍ଠ କରେ କଣ୍ଠ କଣ୍ଠ ବର୍ଗ ଏବଂ ଚ ବର୍ଗକୁ ତାଲବ୍ୟ ବର୍ଗ କୁହାଯାଏ ଭେରି ଭେରି ଇମ୍ପୋର୍ଟାଣ୍ଟ ପିଲାମାନେ ଚବର୍ଗକୁ କେଉଁ ବର୍ଗରେ କୁହାଯାଏ ତାଲବ୍ୟ ବର୍ଗ ଟ ବର୍ଗକୁ ମୂର୍ଦ୍ଧନ୍ୟ ବର୍ଗ ତ ବର୍ଗକୁ ଦନ୍ତ୍ୟ ବର୍ଗ ପ ବର୍ଗକୁ ଅଷ୍ଟୀୟ ବର୍ଗ ତ ଏହାର ଗୋଟେ ଫର୍ମୁଲା କହିଦେଉଛି ପିଲାମାନେ କଚଟ ତପ କତା ମୁଧ ଅ স্যার পগলা হয়ে গেলে না কোণে কহলে জারি দেখেখি ক চ এপটে লিখব ক তা মু পিলা মানে ক ম মানে এটা হচ্ছে কণ্ঠীয় বর্গ চ ম মানে তালাবি বর্গ ট মানে মূর্ধনীয় বর্গ তো মানে দন্ত বর্গ প মানে বর্গ ট্রিকটা पूरा इंटरेस्टिंग ना पिला माने? जानी जानितिलो कि जो पिला माने जानितिलो कमेंट सेक्शन में यस लिखि कि जणै देलो चलो परवर्ती जानिबा देखो पिला माने य মুদ্ৰাণ ন ম এই পাঁচটি বৰ্ণ যেতিয়া উচ্চাৰণ হুই শ্বাসন নলী আমাৰ যি শ্বাসনী ৰ পিলা মানে আংশিক বায়ু নাক দেকি বাহি আছে তাক অনুসিক বৰ্ণ কোৱা যায় পাঁচটা অনুনাশিক বৰ্ণ কয়ল পিলা মানে লিখিদল অ মুদ্ৰাণ ন ম এগুড়ি অনু দেখ পিলা মানে ইউ কু অৰ্ধস্বৰ কোৱা যায় অৰ্ধস্বৰ মানে অধা অধ স্বৰ অৰ্থাৎ স্বৰ বৰ্ণৰে অধা ব্যঞ্জন বৰ্ণৰে অধা ই যেতিয়া কওঁছে পিলা মানে ই আও অ আছে না নাই পেলা মানে মানে বুজ এইটা তুমাৰ ব্যঞ্জন বৰ্ণ লেখা হেৰি কিন্তু উচ্চাৰণ বেলেগ আমি স্বৰ বৰ্ণৰ উচ্চাৰণ কৰ এই ভা স্বৰকু অৰ্ধস্বৰ কোৱা যায় ইটাত ব্যঞ্জন বৰ্ণ কিন্তু স্বৰ বৰ্ণৰ উচ্চাৰণ আছি তুমি অধা মানে অধা মানে ক' পিলা মানে ইঅটা তোমাৰ লেখা হেৰি ক' লিপিটা ব্যঞ্জন বৰ্ণৰ কিন্তু উচ্চাৰণ হ'ল স্বৰ বৰ্ণৰ অধা অধা আমাৰ অৰ্ধ স্বৰ বুলি কোৱা যায় উটা উও অ উচ্চাৰণ আছি নে উ ঠিক অঁ পেলা মানে দেখিবা পৰৱৰ্তী

ଓ ଏଗା ଟିକେ ଦେଖିଦିଅ ଭୁଲି ଯାଇଥିବ ବର୍ଣ୍ଣବଧ ବହିକୁ ଟିକେ ପଢିଥବ ଫଳା ଦେଖ ବର୍ଣ୍ଣ ବ୍ୟଞ୍ଜନ ବର୍ଣ୍ଣର ସାଙ୍କେତିକ ରୂପକୁ ଫଳା ଏବଂ ସ୍ୱର ବର୍ଣ୍ଣର ସାଙ୍କେତିକ ରୂପକୁ ମାତ୍ରା କୁହାଯାଏ ଲେଖିନଲ ପିଲାମାନେ ଚାଲ ପରବର୍ତ୍ତୀ

जो ध्वनि ध्वनीगुडिक उच्चारण बेले स्वरतंत्र कंपन सृष्टि हुए सघस सृष्टी हु त्या सघषन सृष्टी हु नाही त्या घस ए पिला माने तो जो स्वर ध्वनि स्वरध्वनी गुडिक रही तुम्हाला अल्प प्राण सघस स्वर ध्वनि उच्चारण बेले कंपन सृष्टी हुं आणि अल्प पवन शक्ती आवश्यक ही तुम्ही त्याळप्राण आऊस बोल कुहाय किंतु व्यंजन ତୁମର ଅଳ୍ପ ପ୍ରାଣ ବି ଥାଏ ମହାପ୍ରାଣ ବି ଥାଇ ଅଘସ ବି ଥାଇ ଷ ବି ଥାଏ ଦେଖିବା ଦେଖ ପିଲାମାନେ ଅଘସ ଘସ ଅଘଷ ମାନେ କମ୍ପନ ସୃଷ୍ଟି ହୁଏ ନାହିଁ ସଗସ ମାନ କମ୍ପନ ସୃଷ୍ଟି ହୁଏ ଦେଖ ପାଞ୍ଚଟା ବର୍ଗ କଚଟ ତପ ଦେଖ ପ୍ରଥମ ଦୁଇଟା ପିଲାମାନେ କ ଖ ସିରିଆଲି ଅଘସ ହେବ ଏବଂ ପରବର୍ତ୍ତୀ ତିନିଟା ହେବ ସଘସ ଦେଖ ଚର ଚ ଛ ତାପରେ ଜନ୍ୟ এপটে বুঝিপারছ না পিলা মানে এইভাবে তুমি মনে রকি পার অল্প প্রাণ মানে উচ্চারণ বেড়ে অল্প পবন দরকার মা প্রাণ মানে বেশি পবন দরকার এইটা গোটে ছাড়ে গোটে লেখি নব না খাতার অল্প প্রাণ মানে গোটে ছাড় গুটে অল্প প্রাণ এটি তিনটা হচ্ছে না অক্ষর তিন লেখি দেব দেব ডাউট রয়েব না গোটে ছাড়ি গোটে ক এটি খে ঘরে ও বুঝিপার না পিলা মানে স্ক্রিনশট নেই আকুটে কামৰে দিব তাৰপৰা জানিবা শব্দ কনী মান সমাহাৰ শব্দ গঠিত নাই কিন্তু শব্দটা অৰ্থ প্ৰকাশ কৰিব দৰকাৰ এক বা একাধিক সমাহাৰ এক বা একাধিক ধ্বনিৰ সময় শব্দ গঠিত শব্দ যদি অৰ্থ প্ৰকাশ কৰো নথিব তাক শব্দ কোৱা যাব নাই বুজি পাৰিল পেলাই আচ্ছা যেমন চক চৌক এটা একাধিক বর্ণ রয়েছে চ গোটে ক গোটে কিন্তু চক কে আমি জাঁপার যে এই জিনিসটা তার অর্থ শব্দ বলে কোয়া কিন্তু যদি কবি কচ কচ মানে কি সামা মানে তার অর্থ নাই না তো তা শব্দ কাহয না রং তো বৰ্তমান আমি জানিবা শব্দৰ প্ৰকাৰ ভেদ চাৰিটা ৰচি পিলা মানে তৎসম তদভৱ দেশ যৈদেশিক লেখিন চাৰটা ৰ তৎস তদ বৈদেশিক চাৰে তৎস মানে ক' যা তুজ আৰে তৎস মানে পিলা মানে সম মানে সমান তৎ মানে সংস্কৃত সৈতে সমান অর্থাৎ যে শব্দগুড়ি সংস্কৃত সহ সান তাৎসম কুযায় তদ্ভব মানে ভব মানে জাত সংস্কৃত যে শব্দগুড়ি জাত তাকে তদ্ভব কুয়া এবং আমার লোকালে যে শব্দগুড়ি ব্যবহার করু তাকে দেশজ কুয়া এবং বিদেশ দেশ বাহার যে শব্দ রয়েছে তাকে বৈদেশিক শব্দ কুয়া ডাউট না পিলা মানে তৎসম মানে সংস্কৃত সহ সান বা সংস্কৃত শব্দ তদ্ভব মানে সংস্কৃতর জাত হয়ে শব্দ দেশ যা নামৰ লোকা শব্দ বৈদেশিক মানে বিদেশৰ শব্দ দেখ তৎস শব্দ যেমি নদী হস্তি নগৰ মূৰ্তি কূপ ঘূত কৰ্ণঘটক এগুড়িক হ'ল তোমাৰ সংস্কৃত শব্দ বা তৎসম শব্দ কিন্তু তদভৱ শব্দ যেতিয়া আমি কয় পিলা মানে দেখি নেও সংস্কৃতি শব্দ হ'ল নদী কিন্তু নদীৰ জাত হ'লে কি নদীটা সংস্কৃতি জাত হৈছিল সংস্কৃতি তো তাক তদ শব্দ କୁହାଗଲା ତ ଏହାକୁ ଟିକେ ସ୍କ୍ରିନଟ୍ ନେଇନ ପିଲାମାନେ ଶବ୍ଦ ଗୁଡ଼ିକ ହେଲ ଚାଲ ପରବର୍ତ୍ତୀ ଯିବା ଆଚ୍ଛା ଦେଶଜ ଶବ୍ଦ ମାନେ ଲୋକାଲ ଶବ୍ଦ ଓଳିଆ ଓଳିଆ ଗୁଡ଼ିକ ପକାଇଛୁ ର ବାବୁ ଏଣ୍ଡରୁ ପିଠା କର କୁଟା କା ଏଇଟା ଫିଙ୍ଗି ଦେଇଛି ଗାଲୁଆ ପିଲାଟା ତ ଏଇ ଯେଉଁ ଲୋକାଲ୍ ଲାଙ୍ଗୁଏଜରେ ଆମେ ଯେଉଁ ଶବ୍ଦ ଗୁଡ଼ିକ ବ୍ୟବହାର କରୁ ତ ତାକୁ ଦେଶଜ ଶବ୍ଦ କୁହାଯାଏ तो बैदेशिक शब्द मान विदेश बाहर शब्द तो देखो पिला इंग्राजी शब्द तो पाने तुम्हें जाप आड़बक टेबुल चेयर बेंच डेस्क छाड़ तुर्की शब्द पे कौन मान युद्धप तरबरिया आमु गा तप बंदूक बारद कुल कुली जिन ना जिन पत्र नबाण करप तो बंधुक बारद एगुड़ी हो तुर्की शब्द আরবি শব্দ হচ্ছে পিলা মানে ঐনা অকল অমিন অচানক ইস্তফা কাইদা জুলুম জরিমানা দিমাক নগদ পারসি শব্দ হচ্ছে অঙ্গুর আমদানি করজ কামিজ খজনা খাতির গুমস্তা চশমা মালিক পেস্কার মুক্তিয়ার জাহাজ হ্যাঁ পিলা মানে যে পিলা মানে ওড়িয়া এজুকেশন সেন্টর টেলিগ্রাম গ্রুপে জয়েন হয়ে না টেলিগ্রাম ওপেন করে সার্চ করত ওড়িয়া এজুকেশন সেন্টর এবং সে জেন যা या तो को मध्य स्क्रीनशॉट नै नियो पिला पारसी शब्द हो छि अंगूर आमदानी करोजो कमीजो खोजणा तो ए जो शब्द गुडी को कोठु कोठी आछि तुम्हार पढे पिला माने आकुटिक उठै न मालिक को शब्द रो आछि अरबी ना पारसी ना तुर्की ना पुर्तुगीज ना अंग्रेजी तो यार गुटे टिक माने ट्रिक गुटे काढिवा पिला যা দ্বাৰাজৰে মনে ৰখি হ'ব তাৰ ট্ৰিক্স সম্পৰ্কিত ভিডিঅ' মানে আপলোড কৰিবা চলি যোৱা পদ প্ৰকৰণ এতিয়া আমি জাণিবা বিশেষ পদৰ প্ৰকাৰ সৰ্বনা বিচেষণ অব্যয় ক্ৰিয়া সম্পৰ্কৰে জাণিবা ভিডিঅ'টি পূৰাপুৰি দেখ পিলা মানে শব্দ আমি যে শব্দ কথা কলে যে একা বা একাধিক ধ্বনি মিথিত হয়ে অর্থ প্রকাশ করুলে তাকে শব্দ কইবা এবং সেই শব্দটা কে যেত বাক্য বসে দেওয়া তাকু পদ কোয়াগেলা একজাম্পল গোটে দেখা মানে ন নদেখলে কিছু হে না দেখ হরি ভল পড়ে হরি গোটে শব্দ ভল গোটে শব্দ পড়ে গোটে শব্দ তো এই শব্দ ବାକ୍ୟରେ ବ୍ୟବହାର ହେଇଛି ତ ଏହାକୁ ଗୋଟେ ଗୋଟେ ପଦ ବୋଲି କହିବା ହରି ଗୋଟେ ପଦ ଭଲ ଗୋଟେ ପଦ ପଢ଼େ ଗୋଟେ ପଦ ତ ବର୍ତ୍ତମାନ ପଦ ହେଉଛି ପିଲାମାନେ ପାଞ୍ଚ ପ୍ରକାରର ଏଗୁଡ଼ିକ କିଛି ତ ଜାଣିଥିବ କିଛି ଜାଣିନଥିବ ତ କମ୍ପ୍ଲିଟଲି ଭିଡ଼ିଓକୁ ଦେଖନ୍ତୁ ନୋଟ୍ କରି ନିଅନ୍ତୁ ଏଇଭଳିଆ ଭିଡ଼ିଓ ଆଉ ପାଇବେ ନାହିଁ ପଦ ହେଉଛି ପାଞ୍ଚ ପ୍ରକାରର ବିଶେଷ ସର୍ବନାମ ବିଶେଷଣ ଅବୟ କ୍ରିୟା যাৰ বিশেষ পদ ৰ সৰ্বনা পদ ৰ বিশেষণ পদ ৰ অব্যয় পদ ৰ ক্ৰিয়া পদ ৰ লেখিন পেলাই দেখ পদ পাঁচ প্ৰকাৰৰ এমি হেডিং কৰি লিখিব পদ পাঁচ প্ৰকাৰৰ গোটেই হ'ল বিশেষ্য পদ থাকে মানে গোটেই বাক্যৰে কেতিয়ে প্ৰকাৰ পদ থাকে পাঁচ প্ৰকাৰ বিশেষ্য বিশেষণ সৰ্বনা অব্যয় থাকে ক্রিয়া থাকে তো সমস্ত বিষয় আলোচনা ভিডিওটি কমপ্লিটলি দেখুন প্রথমে আলোচনা করবা বিশেষ পদ সম্পর্ক বিশেষ পদ কো সার যে পদটা কোশ নাম বুঝাও নাম নামে নাম যেমি গোটে ব্যক্তির নাম রাম রে রাম স্থান কটক ভুবনেশ্বর পুরী কোনসি জাতির নামক বুঝাইব বস্তুর চিনি লুণ গুণ কু বুঝাইব ধৈর্যবান ব্যক্তি এই যে এই যে নাম রয়েছে পিলা মানে না নির্দিষ্ট ব্যক্তির নাম স্থানর নাম থাকি নাম থাক বস্তুর নাম থাক গুণর নাম বিশেষ মানে পিলা মানে নাম বিশেষ মানে হেউচি নাম এটা খালি ধরে নব লেখি না বিশেষ ইকাল টু নাম আমার বুঝি হওয়া ভালিয়া ভাষার লিখে দরকার বিশেষ মানে নাম যুজিপার্লা ন বুঝিপার্লা আমার কোন গলা আমি তো বুঝি চেয়ে বিশেষ মানে নাম নাম মানে বিশেষ তাহলে নাম মানে কাম থাক ব্যক্তি নাম জাতির নাম স্থানর নাম গুণর নাম বুঝা তাহলে তাকে বিশেষ পদ কো বর্তমান বিশেষ পদর প্রকার জাঁয়া বিশেষ পদ কু পাঁচ ভাগের বিভক্ত কৰাহিচ ব্যক্তি বাচক বা সংজ্ঞাচক মানে যোন বিচেচ পদ গুড়িক ব্যক্তি নামক বুজা তাক ব্যক্তিবাচক যোন শব্দগুড়িক জাতিৰ নামক বুজাও তাক জাতি বাচক কোৱা গস্তুৰ নামক বুজাইলে বস্তু বাচক গুণৰ নামক বুজাইলে গুণ বাচক ক্ৰিয়াৰ নামক বুজাইলে ক্ৰিয়া বাচক ত'লে মই সৈতে ক' পা মানে বিচেচ হ'ল পাঁচ প্ৰকাৰৰ ব্যক্তি বাচক জাতি বাচক গুণ বাচক বস্তু বাচক আচক হিন্দি গ্রামার মধ্যে অপলোড করা পিলা মানে সবু বিষয় সংক্ষেপের দেখিদে যে বিশেষ পদক নাম কু বুঝাইব কাম কাম রক্তির নাম পর্গত নাম নদীর নাম দেশ নাম রাজ্যর নাম গাঁ শহর মাছ ইত্যাদির নাম যদি বুঝও থাকবে তাহলে সেই পদক ব্যক্তি বাচক বিশেষ যায় যেমি রাম নাম বা ব্যক্তি নাম হিমালয় পর্তর নাম গঙ্গা নদী নাম ভারত দেশর নাম ওড়শা রাজ্যের নাম আনন্দপুৰ জাগাৰ নাম বৈশাখ মাছৰ নাম তো যদি পৰ্বত নদী দেশ ৰাজ্য চহৰ মাছ এই পদৰ এই নাম কু যদি বুজি থিলা মানে সেই ভি পদক আমি বিশেষ পদ বুলি কয় জাতি মানে গোটেই জাতিক বুজাথ যে বিচেচপদ কোনো জাতিৰ নাম কোনো বুজা তাক জাতি বাচক যেমি পেলা মানে মাছ কয় জাতিক বুজাব সবু মাছ কুকুৰ কিন্তু ধরা যাও গোটে মাছর নাম কোহগা তিমি চিঙ্গুড়ি তো যেত মাছর গোটে নাম কী সেত তা ব্যক্তি বাচকরে পরিণত হয়ে যাব ছেড়িটা হচ্ছে ছেড়ি জাতি বুঝে তো ছেড়িটা হলো জাতি শব্দ কিন্তু গোটে ছে নাম কবি মুহুটা হয়ে গেল তোমার ব্যক্তিবাচক শব্দ ছেড় নাম দিয়ে দিয়ে গলা পরবর্তী দেখবে

তো এইগিক গোটেই গোটেই ক'ৰ পিলা মানে এইগুড়িক গোটেই গোটেই হ'ল গুণ বাচক বিশেষ্য ক্ৰিয়া বাচক মানে ক্ৰিয়াৰ নাম বুজি থাকিব শুইবা বস্তু ভজন কৰিব তাৰ পূজা কৰিব এইগুক গোটেই গোটেই ক'ত পিলা মানে শয়ন গমন কান্দনা ভজন সেৱা এইগুড়িক গোটেই গোটেই হ'ল ক্ৰিয়া বাচক বিশেষ্য বিশেষ হেৰি পেলা মানে পাঁচ প্ৰকাৰ কণ কণ আলোচনা কলে কমেণ্ট চেকচন জানাই দিয় গোটেই ব্যক্তিবাচক জাতি বাচক বস্তু বাচক गुणवाचक क्रियावाचक तो पाने कंप्लीट ताप चिल्ला सर्वनाम नाम नामो... अच्छा विशेष कहले नाम को बुझे विशेष्य माने विशेष जो पिला तुम राष्ट्रपति है सर्वनाम है उपराष्ट्रपति जिते बार राष्ट्रपति न उपराष्ट्रपति काम करे ठीक सही से बढ़िया विशेष्य বা নাম বদলৰে যে পদ ব্যৱহাৰ কৰা যায় মানে ৰাষ্ট্ৰপতি নে লোক যি কামটি কৰে তাৰ বদলৰে তাৰ কাম তাক উপ ৰাষ্ট্ৰপতি কোৱা যায় সমি পেলাই যে পদ বিশেষ বা নাম বদলৰে ব্যৱহৃত হু তাক সৰ্বনা কোৱা যায় সৰ্বনাম ছ বিচেচ পঢ়িলে পাঁচ প্ৰকাৰ সৰ্বনাম কু পঢ়িবা ছাৰ দেখ গোটেই পুৰুষ বাচক

সম্বন্ধ মানে কন পিলা মানে সম্পর্ক রুথব যে সে যাহ তাহার যাহ তাহার নেই নাই তাহার নাই খাইব নিয়ে আসছু তো যাহ সহ তাহার সম্পর্ক তো সম্বন্ধ সৃষ্টি হচ্ছে সেগুলো হচ্ছে সম্বন্ধ সর্বনাম প্রশ্নবাচক মানে যর্নাম দ্বারা প্রশ্ন সৃষ্টি হচ্ছে কো কম কি বারিপদা রাম কেউটি রইলা। এ যে ব্যবহার করা হচ্ছে পিলা মানে এগুলো হচ্ছে প্রশ্নবাচক সর্বনাম আত্মবাচক মানে নিজে আপে এইটা ভেরি ভেরি ইম্পর্টা পিল আত্মবাচক নিজে কেউ প্রকার সর্বনাম আত্মবাচক সর্বনাম তো সর্বনাম ছকার পিলা মানে নাম বদলের যে পদ ব্যবহার করা যায় তাকে সর্বনাম কুয়া যায় আমি জানিলে তো প্রথম এলাকা পুরুষ পুৰুষ বাচক পুৰুষ বাচক তিনি প্ৰকাৰ প্ৰথম পুৰুষ দ্বিতীয় পুৰুষ তৃতীয় পুৰুষ তাৰপৰা হ'ল নিৰ্দেশ বাচক তাৰপৰা হ'ল অনিশ্চয় বাচক সম্বন্ধ বাচক প্ৰশ্ন বাচক অ আত্মবাচক পৰৱৰ্তী দেখিবা পিলা মানে বিশেষণ আচ্ছা বিচেচ পদকু যিয়ে বিশেষিত কৰে তাক বিচেষণ বুলি কোৱা যায় নট কৰি পিলা মানে দেখ তুমাই মই এতিয়া লম্বা তণ্টি ফাড়িকি ভিডিঅ' কৰোঁ আৰু যদি ভিডিঅ'টি যদি কিছু ন শিখিলে ত'লে মোৰ কৰকি লাভ ক' পিলা মানে তাৰ ভিডিঅ'টি দয়া কৰি সম্পূৰ্ণ ভাৱে দেখন্তুব লাইক কৰো ভাল পাই দিয়ে মানে নাম বুজিলে সৰ্বনাম মানে উপ ৰাষ্ট্ৰপতি মানে নাম বদলৰে যি পদ ব্যৱহাৰ কৰো সৰ্বনা কোৱা গল দেখ সৰ্বনা গোটেই এক্সাম্পলি তাৰপৰা বিশেষণ পঢ়া তো তাৰ প্ৰকাৰ ভেদ সম্পৰ্কে আমি জানিলে সৰ্বনা কাংকি ব্যৱহাৰ কৰা যায় ৰাম জনে ভাল পিলা ৰাম প্ৰত বিদ্যালয় যায় ৰাম বাপা মা কথা মানে তাম ৰাম ৰাম এই শ্ৰুতি কটি ত' শ্ৰুতি মধুৰ হেবাই সৰ্বনাম ব্যৱহাৰ কৰা যায় ৰাম জে ভাল পিলা থৰে কৈদে তাৰপৰা চে সমস্তৰ কথা মানে দেখ ৰাম বদলৰে ক' বসিলা সেই বসিলা তো সেইটা হেৰি গোটেই সৰ্বনাম বুজি পিলা মানে চল বিশেষণ কোনো আলোচনা কৰিব বিচেচ কু যি বিচেষিত কৰে মানে বিশেষ্যা ক' প্ৰকাৰ বিচেষিত কৰে তাহেষণ পদ কোৱা যায় দেখ যে পদা অদৰ গুণক বুজি থৱস্থা কু বুজি থকা পৰিমাণ কু বুজিব ত'লে তাক বিচেষণ পদ কোৱা যায় পিলা মানে মধুৰ বচন দেখ বচন वचनटा केमिति मधुर बुझौछि बुझाउँछ नै पिला माने र गुण कु सूचाउँछ मधुर वचन त इगला तर गुणवाचक विशेषण प्रकार भेद पर आलोचना करिया पिला माने पिखा मन रख आउँदै कि जेउ पद जेउ पद अन्य पदर गुण अवस्था संख्या परिमाण आदि को सुचाय ताकू विशेषण पद कहंती अवस्था पिला पण बुढा लोक लोकर अवस्था घुजची बुढा तणु बुढा गोटे होऊची विशेषण मीटर।, मीटर मीटर पाच मिटर मीटर तो संख्या को बुजवची बेले पखाळ पखाळ कतरे बेले परिमाण ताटी ताटी सुका ताटीए सुका कतरे ताटीए नाहीकिरे पखाळ सुखा खाई द घुंगुडी मारे शुपड तो बुजिपार যে পদ অলপৰ গুণ অৱস্থা সংখ্যা পৰিমাণ আদি কোনো বুজায় তাক বিচেষণ কোৱা যায় তাৰ প্ৰকাৰ ভেদ আলোচনা কৰিব ছৰ বিশেষ মানে বিশেষকৈ যি বিশেষিত কৰ বিশেষৰ বিশেষ কোৱা যাব বিধেয়ৰ বিশেষণবৰ্তী হ'ল সৰ্বনামৰ বিশেষণবৰ্তী বিশেষৰ বিশেষণ ক্ৰিয়া বিশেষণ অব্যয় বিশেষণ দেখ কণ বিচেষণ বিচেষণ পঢ়িলে তাকে স্ক্ৰিনশট নি পিলা মানে ডিটেল সমস্ত বিষয়েৰে জানিবা স্ক্ৰিন চট নে নে লাশেষৰ বিশেষ ক' পানে বিশেষ্য কু যি বিচেষিত কৰো দেখ ভল বহি ভাল বহি যেতিয়া কয় পিলা মানে দেখ বিশেষ পদ পূৰ্ যি ব্যৱহাৰ হৈ থাকিব তাক বিচেষ্যৰ বিশেষণ কোৱা যায় বহি বহা কণ পিলা মানে বহি হ'ল গোটেই বিশেষ্য তাৰ পূৰ্বৰ ব্যৱহাৰ হৈছি বহি কিপৰি ভাল বহি তো ভালটা হ'ল তোমাৰ কণ বিচেষ্যৰ বিশেষণ বুজি পাৰিলে নাই পিলা মানে ডাউট ৰ কি নাই নাই দেখিবা পৰৱৰ্তী দেখিবা বিধেয়ৰ বিশেষণ মানে বিশেষ পৰে বিশেষ পূৰ্ৱৰু যদি তোমাৰ বিশেষণ ব্যৱহাৰ হ'ল তাক কোৱা গল বিশেষৰ বিশেষ কিন্তু পিলা মানে বিশেষপেৰে যদি ব্যৱহাৰ হৈ থাকিব বিচেষণ ত'লে তাক বিধেয়ণ কোৱা যায় ছটা টি ভা এগজাম্পল দেখ পিলা মানে ছটা টি ভা ছটা টি কেমি অঁ ভংা ছটা হ'ল বিশেষ্য বিশেষ্যপে যদি বিশেষণ থানে ভংগা ছতাৰ অৱস্থা দৰ্শাই তাক বিধেয়ণ কোৱা যায় কিন্তু যদি থংগা ছটা এটা হৈ যায় তোমাৰ কণ বিচেষ্যৰ বিচেষণ দেখ বিশেষণৰ বিচেষণ মানে বুজি পাৰ্চ না নাই পিলা মানে বিশেষণ থেৰ সেই বিচেষণৰ আগ গোটেই বিশেষ থাকিব দেখ ভাৰি ভাল মনছ ভাৰি ভাল মনছ মন হ'ল তোমাৰ বিচেষ দেখ মনোষা কেমি ভাল ভাল মানে কেতিয়া ভাল ভাৰি ভাল দেখ ভাল ফেৰ আ বিশেষিত কৰোঁ ভাৰি দুইটা যেতিয়া তোমাৰ সংজ্ঞা পূৰ্বা যদি তোমাৰ বিশেষ পদ থ ত' তাক विशेषणर विशेषण कह जाए परवर्ती देखिए क्रिया विशेषण क्रिया को जे विशेषित कर पवन जोर रे बोच बोची गोटे क्रिया केमी बोची जर्रे बोची बुझिपारा नहीं माने तो ताकू तुम कहुगला क्रिया विशेषण तापर तुम अव्यय विशेषण ठीक गोटे राक्षस गोटे राक्षस ठीक है तुम अव्यय तो यहाँ तुम अव्ययर विशेषण দেখ পিলা অবয় কাহ কয় লিংগ কু বচন কো পুৰুষ কু কা বিভক্তি ভেদৰে যোন পদৰ কোনো চেঞ্জ হুনি পৰিৱৰ্তন হ'ব তাই আয় কাটি দিয় ছে পিটি দিয়ক অবয় পদ কোৱা যায় যেমি পিলা মানে এগজাম্পল কয়া যে সীতা অ গীতা বহি পঢ়ু ৰাম অ শ্যাম বহি পঢ়ুচোন এই যে অটা অটা গোটেই ক' পিলে পৰিৱৰ্তন হ'ল কি পুৰুষ বাচক বা অ ৰী মানে স্ত্ৰীলিংগৰে অ ৰা ত'লে ক' তাৰ কোনো পৰিৱৰ্তন হলা নাই তো সেই ভৰি পদক অব্যয় পদ কোৱা যায় তাৰ প্ৰকাৰ ৰ পিলা মানে সংযোজক অব্যয় ৰ পুনি আউ দেখ পেলাই এইগুড়িক মোক কওঁ নাই স্ক্ৰিনশট নে নে পঢ়িদাব সংযোজক মানে যুড়ু বিযোজক মানে দুইটা বাক্যক অলগা কৰু প্ৰধান পৰিমাণ পৰিমাণক এৰিম ভাত খাই হ'ন পৰিমাণ পেলাই সময়ক যে নিষেধাৰ্থক মানে মনা কৰিব ন না নচেত সম্ভাৱনা হ'ব যদি যেবে যদ্যপি কা पदानी अव्ययन भेरी भेरी इंपोर्टा निर कौ प्रकार अव्यय भेरी इंपोर्टा पे <गणगी> क्रियापद कौन पे ना जो पद रू बाक्यर कौन सी कार्य संपादन हुए कम है मैं जानू ताक क्रियापद कह जाए तो क्रियापद कत प्रकार सार एक्जाम्पल गो देखीद হচিবা বসিবা হচিবা কাম হ'ল তো যেকি চব কাম ৰৈছে কাজি তো ক্ৰিয়াপদ ক্ৰিয়া কুই প্ৰকাৰ ভাগ কৰ ক্ৰিয়া অকৰ্ম ক্ৰিয়া গোটেই প্ৰকাৰ গ'ল আকাৰ কণ ভাগ কৰাইচিছে ছাৰ গোটেই সমপিকা ক্ৰিয়া অসমািকা ক্ৰিয়া সম্পিকা ক্ৰিয়া মানে চৰি বুলি আমি জানি পাৰিবানি যোন ক্ৰিয়া প্ৰয়োগ দ্বাৰা বা অৰ্থ সম্পূৰ্ণ ৰূপে প্ৰকাশ পায় ताको समापिका क्रिया अर्थात मु व्याकरण पढ़िली कमटा कम्प्लीट है पा मैंने मु खेलिएरीगुड़ी होमापिका क्रिया पढ़ली धरी मुझे देख धरी धरी, धरी, धरी एगुड़िक गे क्रिया तो धरी धरी मैंने वाक्यर अर्थ तो संपूर्ण रूप प्रकाश पा कि ना ना तो से भाग क्रिया क्रिया को असमापिक क्रिया बोली जाए देखा যোন ক্ৰিয়াৰ প্ৰয়োগ দ্বাৰা বা অৰ্থ সম্পূৰ্ণ ৰূপে প্ৰকাশ পায় নাই যদি প্ৰকাশ পাই সমপিকা ক্ৰিয়া যদি প্ৰকাশ নাপালে তাক অসমাপিকা ক্ৰিয়া বুলি কোৱা যায় ছাত্ৰ ছাত্ৰী মানে বস্তানি ধৰি বিদ্যালয় যাওঁ ধৰি ধৰিবাটা হেৰি ক' পানে সমা ক্ৰিয়া ধৰিবা কিন্তু ধৰি এইটা ক্ৰিয়া সকৰ্ম কয়ে ক' বুজিব পেলাই বাক্যৰ যদি কৰ্ম থানে କ୍ରିୟାପଦ ଯଦି କର୍ମକୁ ବହନ କରୁଥିବ ସକର୍ମକ କ୍ରିୟା ଯଦି କର୍ମ ନଥିବ କ୍ରିୟାର କର୍ମ ଯଦି ନଥିବ ଅକର୍ମକ କହିବା ବୁଝିପାରିଲ ଦେଖ ମୁଁ ସାହିତ୍ୟ ବହି ପଢ଼ିଲି ପଢ଼ିଲି କ'ଣ ପଢ଼ିଲି ସାହିତ୍ୟ ବହି ଏଇଟା ହେଉଛି ତୁମର କର୍ମ କର୍ମ ରହିଛି ବୁଝିପାରିଲ ଗାଈ ଖାଇଲା ଗାଈ କ'ଣ ଖାଇଲା ହରିଣଟି ଦୌଡ଼ୁଛି କ'ଣ ଦୌଡ଼ୁଛି क्रियापद सहित तो कौन लग प्रश्न पचार एनसर आसला पाने जान से कौन सकर्मक यदि एनसर नपल तेज़े जानव अकर्मक नट कराने केतक सकर्मक क्रिया दी केतक अकर्मक क्रिया दी स्क्रीनशॉट नेल धन्यवाद तो आशा करची पहिा मेओिया ग्राम जो फुल कभरेज क्लास टी को निश्चिंत भगिथ आम्ही अशेष अशेष धन्यवाद क्लास टी संपूर्ण देखिथ आशा ओडिया एज्युकेशन सेंटर প্রত্যেকটি ভিডিও আপনার নিশ্চিন্ত ভাবে ভালো লাগুব এবং আপনার নিজস্ব মতামত কমেন্ট সেকশন কমেন্টস মাধ্যমে জনাইপারে ধন্যবাদ জয় জগন্নাথ